হেল্ল' এভৰিৱান, আছামিজ তৰকা চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি বকুল পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ, গতিকে ৰেচিপিটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। পেন এখন উঠাই দিছোঁ, চাহ খোৱা কাপেৰে 1 কাপ পানী দি দিম। এচিকুট নিমখ দি দিছোঁ, পানীখিনি গৰম হ'বলৈ দিম। পানীখিনি গৰম হৈ গ'ল। এতিয়া সেই কাপটোৰে 1 কাপ পিঠাগুড়ি লৈছোঁ, শুকান পিঠাগুড়ি দি দিছোঁ। এতিয়া গেছটো বন্ধ কৰি 5 মিনিটৰ কাৰণে ঢাকি থৈ দিম। পাঁচ মিনিট হৈ গ'ল, ঢাকনিখন খুলি এবাৰ চাই লৈছোঁ। এতিয়া কাঁহী এখনত উলিয়াই ল'ম। বাতি এটা লৈ লৈছোঁ, বাতিটোত পিঠাগুড়িখিনি দি দিছোঁ। গৰুৰ ঘি 1 চামুচ দি দিছোঁ। ঘিৰ সলনি ৰিফাইন তেলো দিব পাৰে আপোনালোকে। এতিয়া ভালকৈ মঠি লৈছোঁ। অলপ গৰমে থাকোঁতেই মঠি ল'ব। এয়া মঠি ল'লোঁ, দেখিছে চফ্ট হৈ গৈছে। এতিয়া অলপ মিশ্ৰণ লৈ লৈছোঁ। এতিয়া বকুল ডিজাইনৰ পিঠা এটা বনাই ল'ম। এনেকুৱাকৈ বকুল ডিজাইনত দি দিম। বনাই ল'লোঁ পিঠাকেইটা। এইফালে মই ম'ম' ষ্টেণ্ড এখন উঠাই দিছোঁ, তাতে পানী দি দিছোঁ। পানীখিনি গৰম হৈছে। ম'ম' ষ্টেণ্ডটো লৈ লৈছোঁ। ইয়াতে মই ৰিফাইন তেল দি সানি লৈছোঁ যাতে লাগি নধৰে। ইয়াত এতিয়া পিঠাকেইটা এটা এটাকৈ দি দিম। এয়া মই দি দিলোঁ ষ্টেণ্ডখন। এতিয়া দি দিম বহাই ইয়াতে। এতিয়া ঢাকি দিছোঁ, জুইটো মিডিয়ামত ৰাখি 5 মিনিটৰ কাৰণে ষ্টিম হ'বলৈ দিম। এতিয়া 5 মিনিট হৈ গ'ল, চাই লৈছোঁ এবাৰ। দেখিছে। এতিয়া গেছটো বন্ধ কৰি পিঠাকেইটা নমাই ল'ম। থালি এখন লৈ লৈছোঁ, পিঠাকেইটা দি দিছোঁ ইয়াতে। দেখিছে সুন্দৰকৈ সিজি গৈছে। এতিয়া বলক বাকী থকা কামখিনি কৰি ল'ম। এতিয়া পেন এখন উঠাই দিছোঁ, তাতে গাখীৰ লৈছোঁ। গাখীৰ 2 কাপ লৈছোঁ, দি দিছোঁ আৰু 1 কাপ দি দিছোঁ। এতিয়া গেছটো জ্বলাই দিম। ইলাচি 2টা দি দিছোঁ। কাষৰবিলাক এনেকৈ এৰুৱাই এৰুৱাই দিব। 2 কাপ গাখীৰ লৈছোঁ মই, তাৰে উতলাই উতলাই 1 কাপ কৰি ল'ম। এতিয়া চেনি লৈছোঁ, আধা কাপ চেনি দি দিছোঁ। চেনি আপোনালোকে কম বেছি কৰি ল'ব পাৰে। এতিয়া লৈছোঁ মই পিঠাগুড়ি 1 চামুচ। পিঠাগুড়িৰ সলনি আপোনালোকে কৰ্ণফ্লাৱাৰ ব্যৱহাৰ কৰিব পাৰে। এতিয়া পিঠাগুড়িত মই পানী অলপ দি গুলি ল'ম। এতিয়া গাখীৰখিনি দি দিছোঁ। লৰাই থাকিব। ইয়াৰ গাখীৰ আধা হৈ গ'ল।
এতিয়া পিঠাকেইটা দি দিম। এতিয়া আৰু 2 মিনিটমান সময় উতলিবলৈ দিম। এয়া পিঠা ৰেডি হৈ গ'ল। এতিয়া নমাই লৈছোঁ পিঠাকেইটা। এয়া দেখিছেনে পিঠা ৰেডি হৈ গ'ল। অতি সহজতে অতি কম সময়তে বনাব পৰা পিঠা এইটো, খায়ো খুব ভাল লাগে। এনেকৈ বনাই খাব আপোনালোকে। এয়া গাখীৰখিনি দেখিছেনে পিঠাগুড়ি দিয়াৰ কাৰণে ক্ৰিমি ভাৱ এটা আহি গৈছে, দেখিছে। আৰু ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।